Hello guys, namaskar sokoloke dhoike oinoti vlog sule apnalokok puterbar swagatam janaisu akha koru sokolu bhale ase aji vlog ta arambho korisu eta ulaisu hibagole boli jehetu gao mar jabo lage bhuku aru sokoloke rongalobi hor shubhokamona janaloike potoke so eta bolok jao kole boli eta goisu ulai tar pisot ami khumabo lagibo aita ghot potokke ketaman bostu dithoi jao boli bhabisu aru ei phale folmul lulusu aitak dithoi jao boli aru aita tar ghot eta paluhi ami duiye dhuniyake humiyal humailo aru tar pisot aru logalok jabole hobo jeni aita ki koi ase nei lok folmul gaamal live lagle khinai bina ada rekho I'm going to go to the house. এতিয়া আমি পালোহি জগন্নাথ মন্দিরৰ ওচৰত ইফালে তেওঁ গৈছে পানী বটল আনিবলৈ যিহেতু পানী বটল আমাৰ মানে শেষ হৈ গ'ল আৰু এইফালে দেখিছে না আমাৰ গোটেই একদম মানে সমস্ত বস্তুবোৰ লৈ মেলি আহি আছো আৰু গৈ আছো এতিয়া পাওঁগৈ ঠিক তাই অকণমানটো দেৰি হ'ব যিহেতু শিৱসাগৰ তাৰপিছৰ পৰা আপোনালোকক শিৱসাগৰৰ ঘৰৰ মানে দৃশ্যখিনি দেখাবলৈ ট্ৰাই কৰিম তাতে আচলতে ভাল লাগে গাঁও ঘৰ যিহেতু আৰু বিহু তাতে কৰিও ভাল লাগিব তো সেইকাৰণে আৰু এইটো দেখিছেনে ৰাস্তাৰ পৰা গাড়ী আহি আছে ব'লক আৰু সকলোকে ঈদৰ শুভেচ্ছা থাকিল যিহেতু আজি ঈদ ভিডিঅ'টো কিন্তু আপোনালোকে অকণমান দেৰিকৈ পাব তথাপিও ঈদৰ শুভেচ্ছা জনালোঁ কুঁহিয়া ৰস কৈছিলে মেচিনত আৰু এইফালে আহি আহি মৰাণমান পালোহি আৰু এইফালে দেখিছিলে ইমানেই গাড়ী বাছ মানে পুৰা তাকে ভাবিছোঁ কিহৰ কাৰণে ইমান ভিৰ এতিয়াহে দেখিছোঁ যে পুৰা বিজেপিৰ পৰা মিটিং হৈ আছে সেইটো কাৰণে পুৰা ভিৰ হৈছে যিহেতু ইলেকশ্যন আহি আছে 19 তাৰিখে ঘৰ পালোহি এইফালে আহি দেউতা এইফালে বহি আছে এইফালে মাও বহি আছে মায়ে ৰঙালাও ঘৰৰ ৰঙালাও আৰু আলু চব্জি বনাব কাটি মেলি ৰখি আছে দুইটি বহি আছে একেলগে দেখিছেনে গুড মৰ্ণিং কালি আৰু ভাত পানী খাই ভিডিঅ' নবনালোৱে যিহেতু আহি থাকোঁতে ভাগৰ লাগিলে ন আৰু এতিয়া গা পা ধুই পেলাই চাহ খাব লৈছোঁ আৰু এইবিলাক অলপ কুকুৰা পোৱালি আৰু আজি যিহেতু উৰুকা সকলোকে উৰুকাৰ শুভেচ্ছা থাকিল তো আৰু কি কি কৰোঁ আজি তাকে দেখুৱাম আপোনালোকে চাই থাকিব দেই এখেতে আনিলে 20 কেজি ওজনৰ মাছ এইফালে তুমি কিবা কেজি আনিছা মায়ে আনিলে 2 কেজি কিন্তু মাছটো আছিলে 20 কেজি ওজনৰ পিছটো দেখাই দিয়া আকৌ পিছটো ডাঙৰ ডাঙৰ দেখিছে দে মস্ত ডাঙৰ ডাঙৰ কিন্তু ভিডিঅ'টোত মোৰ সৰু সৰু লাগিছে চাবা দেখিহে গম পোৱা গৈছে যে ডাঙৰ ডাঙৰ হয় পিছটো অঁ হয় হয় ডাঙৰ ডাঙৰ আজি মাছে ফুলকবিয়ে বনাম হয়নে
মাছ পাঁচপিছে বনাবলৈ হৈছে যিহেতু আমাৰ চাৰিটাহে মানুহ আৰু এইফালে ফুলকবি লৈ লৈছোঁ এইফালে কণ বিলাহী পিঁয়াজ আৰু নহৰু আদা অকণমান খুন্দনাত খুন্দি লৈছোঁ চ' এতিয়া ব্লগ বনাই লওঁ আৰু এইফালে আমাৰ মাছকেইপিচ ফ্ৰাই কৰা হৈ গ'ল একদম হাফ ফ্ৰাই কৰিছোঁ ফুল ফ্ৰাই নাই কৰা যিহেতু জোল বনাম ন আৰু এইফালে এতিয়া তেলতে পিঁয়াজ দিলোঁ তাৰপিছত আৰু অকণমান ভাজি লৈ পেলাই ইয়াতে নহৰু আদা অকণমান দি দিছোঁ একদম চিম্পল ষ্টাইলত বনাম আৰু তাৰপিছত এইখিনি ধুনীয়াকৈ ভাজি মেলি আৰু ইয়াতে দি দিম ফুলকবি আৰু তাৰপিছত ইয়াতে দি দিছোঁ হালধি গুড়া আৰু তাৰপিছত ইয়াতে অকণমান নিমখ দিছোঁ একদম চিম্পল ষ্টাইলত বনাইছোঁ কিন্তু এইটো ৰেচিপি নহয় আপোনালোকক এনেই বনাইছোঁ যে সেয়া দেখুৱাই দিছোঁ আৰু আৰু ফুলকবিৰ লগত মাছৰ জোল বহুত দিন হ'ল খোৱাই নাই আচলতে সেইকাৰণে ভাবিলোঁ এনেকৈ বনাই খাওঁ আজি আৰু তাৰপিছত ইয়াতে মই দি দিছোঁ কণবিলাহীকেইটা কণবিলাহীকেইটাৰ মই গুটিকেইটা আঁতৰাই দিলোঁ যিহেতু গুটিখিনি খাব নালাগে বুলি কয় আৰু এতিয়া ছিঙিবলৈ আহিলোঁ মানধনিয়া পাত যিহেতু ঘৰতে আছে আৰু শাকত যে মানধনিয়া পাত বা নহ'লে ধনিয়া এনেকৈ দি দিলে বহুত ভাল লাগে তো সেইকাৰণে ছিঙি আনিলোঁ আৰু এতিয়া ধুই মেলি কাটি মেলি মাছৰ শাকখিনি অলৰেডি হৈ গ'ল সেইকাৰণে তাৰ ওপৰতে দি দিছোঁ আৰু তেতিয়া গোন্ধটো বৰ ধুনীয়া আহে তাৰপিছত আৰু খাব লাগিছে আমাৰ ভাতকেইটা ভাত পানী ধুনীয়াকৈ খাই ল'লোঁ আপোনালোকক আৰু দেখুৱাই নাথাকিলোঁ কিমাননো দেখুৱাই থাকিম ভাত খাই থকা ভিডিঅ' আৰু এতিয়া কৰিব লৈছোঁ কালাৰ যিহেতু আগফালখিনি আমাৰ কালাৰ নাছিলে তো সেইকাৰণে ভাবিলোঁ কালাৰ কৰি দিওঁ আৰু ঘৰখন ধুনীয়া হৈ থাকিলে এনেও মনটো ভাল লাগে নহয় জানো তো সেইকাৰণে পূৰা কালাৰ কৰিব লাগি গৈছোঁ আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ আৰু ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাইলৈ যিহেতু গৰু বিহু আকৌ নেক্সট ভ্লগ লৈ আপোনালোকৰ ওচৰত আহি আছোঁ আজিলৈ বাই বাই Thank you for watching and subscribe my channel.